বন্ধুসকল, আজি আপোনালোকলৈ ৰঙালাও আৰু চয়াবিনৰ ভাজিখন জুতি লগাকৈ কেনেকৈ ৰান্ধিব পাৰি তাৰে ভিডিঅ'টো লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। এতিয়া আহকচোন ভাজিখন কেনেকৈ ৰন্ধা হ'ল চাওঁ। চচপেন এটাত প্ৰয়োজনমতে পানী গৰম কৰি তাতে অলপমান নিমখ দিয়া হৈছে। এতিয়া চয়াবিনৰ 10 টকীয়া পেকেটটো কাটি পানীখিনিৰ ওপৰত দিয়া হৈছে। চয়াবিনখিনি ভালদৰে উতলিলে গেছৰ জুই নুমুৱাই দিব লাগিব। আনহাতে চয়াবিনখিনি ঠাণ্ডা হোৱাৰ পিছত ঠাণ্ডা পানীৰে ভালদৰে ধুই পানীখিনি চেপি পেলাই দি চয়াবিনখিনি পাত্ৰ এটাত ৰাখিব লাগিব। ভাজিখন ৰান্ধোতে কি কি সামগ্ৰী লগা হ'ল আৰু তাৰ পৰিমাণসমূহ ইয়াতে মই লিখি দিছোঁ, আপোনালোকে ৰন্ধাৰ আগতে এবাৰ চাই ল'ব। কেৰাহীখনত প্ৰয়োজনমতে তেল গৰম কৰি তাতে পাঁচফোৰণখিনি দিয়া হৈছে। পাঁচফোৰণখিনি ফুটিবলৈ ধৰিলে কুটি ৰখা পিঁয়াজ, কেঁচা জলকীয়া, তেজপাত আৰু চেনি 1 চা চামুচ দি ভালদৰে লৰাই দিব লাগিব। ৰঙালাওটো যদি বেছি মিঠা হয় তেনেহ'লে চেনি নিদিলেও হয়। পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত যেতিয়া ৰঙচুৱা হৈ পৰিব তেতিয়াই চয়াবিনখিনি ঢালি প্ৰায় 4-5 মিনিটমান সময় একেৰাহে লৰাই ভাজিব লাগিব। এই ভাজিখন ৰুটিৰ লগত খাবৰ কাৰণে ৰন্ধা হৈছে, সেয়ে জ্বলা অলপমান বেছিকৈ দিছোঁ। আপোনালোকে যদি জ্বলা কম খায় তেনেহ'লে জলকীয়া কমাই দিব। জুই মধ্যমীয়া কৰি প্ৰায় 5 মিনিটমান সময় চয়াবিনখিনি ভজা হৈ গৈছে। এতিয়া আলু আৰু ৰঙালাওখিনি দিয়া হৈছে। এতিয়া সোৱাদ অনুযায়ী নিমখ, হালধি, মিট মছলা আৰু আদা নহৰু পেষ্টখিনি দিয়া হৈছে। এতিয়া ৰঙালাওখিনিৰ লগত সকলোখিনি ভালদৰে মিলি যোৱাকৈ লৰাব লাগিব। এতিয়া জুই মধ্যমীয়া কৰি ঢাকোনখন লগাই পাচলিখিনি সিজিবলৈ দিব লাগিব। মাজতে এবাৰ ভাজিখন লৰাই দিব লাগিব। বন্ধুসকল, আপোনালোকৰ যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপিলে মোৰ আহিবলগীয়া ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। এতিয়া ভাজিখনত সামান্য পানী যোগ কৰি আকৌ ঢাকোনখন লগাই সিজিবলৈ দিব লাগিব। ভাজিখন আকৌ এবাৰ লৰাই দিয়া হৈছে আৰু ভাজিখনত থকা পানীখিনি একেবাৰে শুকাই গৈছে। ৰঙালাওৰ এই ভাজিখন মই শুকানকৈ নাৰাখোঁ আৰু পনীয়া তৰকাৰীও নকৰোঁ, অলপমান থুপথুপীয়াকৈ ৰাখিম বুলি ভাবিছোঁ। সেয়ে এতিয়া 1 গিলাচমান গৰম পানী ভাজিখনৰ ওপৰত ঢালি ভালদৰে লৰাই দিয়া হৈছে। এতিয়া প্ৰায় 10 মিনিটমান সময়ৰ বাবে ভাজিখন উতলিবলৈ দিব লাগিব। 10 মিনিটৰ পিছত ভাজিখন আকৌ এবাৰ লৰাই দিয়া হৈছে। একেবাৰে শেষত গৰম মছলাখিনি দি ভালদৰে লৰাই দিব লাগিব। গৰম মছলাখিনি দিয়াৰ পিছত প্ৰায় 2 মিনিটমান সময় জুইৰ ওপৰত ভাজিখিনি ৰখাৰ পিছত নমাই থ'ব লাগিব। আলুখিনিও বৰ ধুনীয়াকৈ সিজি গৈছে চাওকচোন। ৰঙালাওৰ লগত ৰন্ধা চয়াবিনৰ ভাজি প্ৰস্তুত হৈ গৈছে। ভাত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰিব আৰু এই ভাজিখন খাবলৈ সঁচাকৈ বৰ জুতি লগা হয়। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিছে। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ সোনকালেই আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।